ডক্টৰে কৰে যে নাবাচিলেও হয়, তথাপিতো এবাৰ সৰুতে মোক কুকুৰে খাওঁতে কৈছিলে যে মদ খাব নালাগে আৰু কামোৰাৰ সময়ত মাংস আদি কৰি ভক্ষণ খাব লাগে, কাৰণ মদটো হ'ল মানে ড্ৰিংকছটো হ'ল ৰাগিয়াল বস্তু নহয়, কুকুৰাৰ সেইখিনি টাইমত খাই দিলে নামানিলে নকৰিলে তেতিয়া আপোনাৰ বলিয়া হোৱাৰ চান্স থাকে। কিন্তু মই বৰ্তমান যথেষ্টখিনি প্ৰটেকশ্যন লওঁ, মই সেইখিনি আপোনালোকে খালী হাতে যদিও কৰে নকৰিব, কিন্তু গ্লোভ পিন্ধি কৰিব, মই কৰোঁ যদিও মই বহুতখিনি নিজক সাৱধানতা অৱলম্বন কৰোঁ, কাৰণ যেনেকৈ মই প্ৰতিপাল কৰোঁ মই নিজকো মানে সেইখিনি প্ৰটেকশ্যন লওঁ, কাৰণ এওঁলোকৰ লেলেটিত এটা ভাইৰাছ থাকে বুলি কয়, আৰু কুকুৰে বেজী দিলে তেওঁলোকৰ নিজৰ কাৰণেহে প্ৰটেকশ্যন হয়, লোকৰ কাৰণে নহয়, আৰু সেয়া মই নিজেখিনি যথেষ্টখিনি প্ৰটেকশ্যন লৈ আইডিন চাইডিন দি ধুই কৰি তাৰপাছতহে মই খোৱা বা হাত আদি কৰি ধুই নিজৰ প্ৰটেকশ্যন লৈহে মই চাহ খাওঁ বা ভাত খাওঁ এনিবা ৰুটি খাওঁ। মানে আপোনালোকে প্ৰতিপাল কৰোঁতেও সাৱধান হ'ব আৰু বাটে ঘাটে যাতে গাড়ী মটৰ এনেকুৱা জোৰচে নচলাব, সি আমাৰ অজান বস্তুও যাতে বহুত কষ্ট পায়, আৰু আমি যেতিয়া মুখেৰে কথা ক'ব পাৰোঁ তেওঁলোকে কথা ক'ব নোৱাৰে, অকণমান সহানুভূতি এটা আপোনালোকে দেখুৱাব, আৰু সেইখিনিয়ে কৈছোঁ। আৰু অকণমান ভাত দিলে একো নহয়, সেইখিনি আপোনালোকে কৰিব, ময়ো আপোনালোকক ভিডিঅ'টো দাঙি ধৰিলোঁ। সিও পিছে আজি বস্তা এটাতে মাটিতে থৈ দিছোঁ কাৰণে এতিয়া গৰমো হৈ আছে, ই ভাল পায়, অলপ পিছত মাটিলৈ আহিব, ইয়াৰ মাটি হয় গোবৰ দি মিচিকে আছে, তাৰপিছত পকালেও যায়গৈ, মানে দাঙি নিবলগীয়া হয়, কেতিয়াবা নিজেও উঠিবলৈ যত্ন কৰে, অকণমান যায় আৰু। আপোনালোকে তেতিয়াহ'লে ভিডিঅ'টো চাই জৰুৰ কমেণ্ট এটা কৰিব, মোৰ ভাল আৰু বেয়া দুখখিনি আপোনালোকে নুকিয়াই দিব, তেতিয়াহে মই গম পাম। নেচেলেকিবি দিলে মানে কি লেলেটিবোৰ ওলাই যাব যে বৰ দিগদাৰ হয়, নকৰিবি বেটা। গুনু চা, গুনু মা, গুনু দেহা মানুহ, গুনু মানুহ দেহা মানুহ দেই। আপোনালোকে মোকো মই আধাখিনি আপোনালোকক দিলোঁ, আকৌ পিছৰ ভিডিঅ'তখিনি বাকীখিনিও আপোনালোকৰ আগত কৈ দিম, আৰু তেতিয়াহ'লে অলপ মোকো কমেণ্ট কৰি জনাব আৰু কি কি মই প্ৰটেকশ্যন ল'লে ভাল হ'ব বা ইয়াক কি কৰিলে ভাল হ'ব। ডক্টৰক দেখাব লাগিব কাৰণ সেই পতাবিলাকৰ অলপ বেমাৰ হৈছে আৰু নখবোৰ কটা নাই মানে বাঢ়ি গৈছে শুই থাকে কাৰণে, খোৱাত ঠিকে আছে বাৰু। তেতিয়াহ'লে ভিডিঅ'টো সামৰিছোঁ, আপোনালোকে জোৰ লাইক এটা কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, ধন্যবাদ।